ভয়ংকর খবর এনআরসি 50 লাখ সন্দেহজনকৰ আবেদন 50 লাখ আবেদনকারীরে মিলা নাই ফেমিলি ট্রি 20 আগস্টৰ পৰা ৰাজ্যৰ 50 লাখ লোকে পাব এনআরসি কর্তৃপক্ষৰ জাননী ছয়গাঁৱত 6000 আবেদনকারীক লৈ এনআরসি কর্তৃপক্ষই চলাইছে পাইলট প্ৰজেক্ট এখন শুদ্ধ এনআরসি চলিত বৰ্ষৰ ডিসেম্বৰৰ 31 তাৰিখে প্ৰকাশ হ'ব বুলি আশা কৰি থকাৰ মাজতে চৰ্চালৈ আহিছে এই ভয়ংকৰ খবৰটো 1971ক ভিত্তিবৰ্ষ হিচাপে লৈ প্ৰস্তুত কৰা এনআরসিত হৈছে ব্যাপক খেলিমেলি যোৱা 8 মাহ ধৰি ৰাজ্যৰ প্ৰতিজন লোকৰ পৰা সংগ্ৰহ কৰা নথিৰে এনআরসি কৰ্তৃপক্ষই প্ৰস্তুত কৰা ফেমিলি ট্ৰিট ব্যাপক খেলিমেলি যাৰ বাবে ৰাজ্যৰ 50 লাখ লোকলৈ জাননী প্ৰেৰণ কৰিবলৈ সাজু হৈছে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী কৰ্তৃপক্ষ এই 50 লাখ লোকৰ মাজত থাকিব পাৰে অধিকাংশই খিলঞ্জীয়া উজনিৰ প্ৰায় 20 লাখ লোকলৈ যাব জাননী এই জাননী পোৱাৰ পিছতে আৰম্ভ হ'ব হাহাকাৰ এনআরসি কৰ্তৃপক্ষই বিচৰা পৰ্যাপ্ত নথি দিব নোৱাৰিলে গগৈ শইকীয়াও হ'ব বিদেশী ইতিমধ্যে এনআরসি কৰ্তৃপক্ষই ছয়গাঁৱত 6000 লোকলৈ পাইলট প্ৰজেক্ট হিচাপে প্ৰেৰণ কৰিছে জাননী যদিহে অধিকাংশ খিলঞ্জীয়ালৈ এনআরসি কৰ্তৃপক্ষই 20 আগষ্টৰ পৰা প্ৰেৰণ কৰিবলগীয়া জাননী যায় তেতিয়াই স্পষ্ট হ'ব আচলতে 8 মাহ ধৰি কোটি কোটি টকা ব্যয়েৰে কিদৰে চলিছিল এনআরসিৰ কাম কাজ প্ৰশ্ন উঠিব সদ অসম ছাত্ৰ সন্থাই দাবী কৰা 70 লাখ বিদেশীক স্বদেশী সজোৱাৰ এয়া অভিপ্ৰায় নেকি